नमस्कार मैं श्रीए टाइमेटर प्रत्येकगराकी दर्शकक स्वागतम जनाइछो। आजिरे पोरा राज्यत बलबत हबो जान बाहन चलाचलर क्षेत्रत एक नतुन नीति निर्देशना। जुग्म अजुग्म नियम बांधि दिया होइसे समग्र राज्यत। जदिहे आपुनार अजुग्म गाड़ी तेन्ते आजि आपुनि राज्यत अजुग्म दिनटो दिना गाड़ी चलाब पारिब। किन्तु जदिहे आपुनार जुग्म संख्या हय आपुनार गाड़ीर अन्तिमटो नम्बर तेन्ते आपुनि आजिर दिनटोत घरर बाहिरत गाड़ी उलियाबोले नोवारिब। एने धरणर नतुन नीति निर्देशना जारी करा होइसे समग्र राज्यत आजिरे पोरा। জনাইছো টাইমেটৰ প্ৰত্যেকগৰাকী দৰ্শকক গুৰুত্বপূৰ্ণ বাতৰি। আজিৰ পৰা যান বাহন চলাচলৰ ক্ষেত্ৰত এক নতুন নিৰ্দেশনা। যুগ্ম অযুগ্ম সংখ্যাৰ নিয়ম প্ৰৱৰ্তন কৰা হৈছে আজিৰ পৰা। কামৰূপ মহানগৰত কোন তাৰিখত কোন সংখ্যাৰ বাহন চলিব পাৰিব সেই বিষয়ে এতিয়া জনাম টাইমেটৰ প্ৰত্যেকগৰাকী দৰ্শকক। অযুগ্ম সংখ্যার বাহন চলিব পারিব আজির দিনটুত। যেহেতুকে আজি 13 তারিখ হয় এটা অযুগ্ম সংখ্যা, সেইভাবে অযুগ্ম সংখ্যার গাড়ি আজির দিনটুত চলিব পারিব। 13, 15, 17, 19, 21, 23 আর 25 মেত চলিব পারিব অযুগ্ম সংখ্যার বাহন। বাহনৰ নম্বৰ শেষৰটো 13579 সংখ্যা থকা বাহনসমূহ এই উল্লেখিত দিনকেইটাত চলিব পাৰিব। লগতে 14, 16, 18, 20, 22, 24 আৰু 26 মেত চলিব পাৰিব যুগ্ম সংখ্যাৰ বাহন। বাহনৰ নম্বৰ শেষৰটো 02468 সংখ্যা থকা বাহনসমূহ এই উল্লেখিত দিনকেইটাত চলিব পাৰিব। কামৰূপ মহানগৰ প্ৰশাসনে জাৰি কৰিছে এই নতুন নিৰ্দেশনা আৰু আজিৰে পৰা কাৰ্যকৰী হৈছে এই নীতি নিয়মসমূহ। আজি যিহেতুকে 13 তাৰিখ হয়, 13 মে অৰ্থাৎ আজিৰ দিনটোত অযুগ্ম বাহন গাড়ীৰ অন্তিমটো নম্বৰ যিসকল বাহনৰ অযুগ্ম হয় সেইসমূহ বাহনহে আজিৰ দিনটোত চলাৰ অনুমতি দিয়া হৈছে। অৰ্থাৎ যদিহে আপোনাৰ বাহনৰ অন্তিমটো শেষৰটো নম্বৰ 13579 এইকেইটা নম্বৰৰ ভিতৰত এটা নম্বৰৰ হয় তেন্তে আজিৰ দিনটোত সমগ্ৰ ৰাজ্যতে গাড়ী চলোৱাৰ এক অনুমতি জাৰি কৰা হৈছে। কিন্তু যদিহে সেয়া নহয়, আপোনাৰ গাড়ীৰ অন্তিমটো নম্বৰ এক যুগ্ম সংখ্যা হয় তেন্তে আজিৰ দিনটোত আপুনি ঘৰৰ বাহিৰত গাড়ী উলিয়াব নোৱাৰে আৰু সেই বিষয়ে এতিয়া কঠোৰ হৈছে প্ৰশাসন। 13, 15, 17, 19, 21 আৰু 23 আৰু 25 মেত চলিব পাৰিব অযুগ্ম সংখ্যাৰ বাহনসমূহ আৰু লগতে 14, 16, 18, 20, 22, 24, 26 ইত্যাদি মেৰ দিনত চলিব পাৰিব যি যুগ্ম সংখ্যা আছে সেই যুগ্ম সংখ্যাৰ বাহনবোৰ। যেনে আপোনাৰ বাহনৰ যদিহে শেষৰটি নম্বৰ 02468 ইত্যাদি হয় তেন্তে আপুনি যুগ্ম সংখ্যাৰ দিনটোত নিজৰ বাহন উলিয়াব পাৰিব ঘৰৰ বাহিৰত। কিন্তু এই নিয়ম নেমানি যদিহে কোনো ব্যক্তিয়ে উলংঘা কৰি নিজৰ বাহন অযুগ্ম দিনটোত যুগ্ম বাহনৰ নম্বৰৰ এখন বাহন যদি অযুগ্ম দিনত উলিয়াই অনা ধৰণৰ এক কাণ্ড পৰিলক্ষিত কৰা হয় তেন্তে প্ৰশাসন তথা চৰকাৰ কিন্তু সেইজন ব্যক্তিৰ বিৰুদ্ধে অতিকৈ কঠোৰ হৈ পৰিব। বৰ্তমান কোভিডৰ যি ভয়াৱহ পৰিস্থিতি সেই পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ৰাজ্যত আৰু সেইবাবে ৰাজ্যৰ প্ৰত্যেকজন ব্যক্তিকে প্ৰত্যেকজন নাগৰিককে আহ্বান জনাইছে এই নীতি নিয়মসমূহ সমগ্ৰ ৰাজ্যবাসীয়ে ভালদৰে মানি চলিবৰ বাবে। কিন্তু সেয়া নকৰি যদিহে কোনে এই নিয়ম উলংঘা কৰে তেন্তে তেখেতসকলৰ বিৰুদ্ধে কিন্তু কঠোৰ হ'ব প্ৰশাসন। আৰু আজিৰে পৰা এই যান বাহন চলাচলৰ নতুন নিৰ্দেশনা জাৰি কৰা হৈছে। আজিৰে পৰা কাৰ্যকৰী হৈছে এই নতুন নীতি নিৰ্দেশনা। যুগ্ম অযুগ্ম সংখ্যাৰ যি নিয়ম, অড আৰু ইভেন নম্বৰৰ নিয়ম আজিৰে পৰা প্ৰৱৰ্তন কৰা হৈছে। কামৰূপ মহানগৰত আপুনি কোনটো দিনত কি গাড়ী চলাব পাৰিব ইতিমধ্যে আপোনাক মই জনাইছোঁ। কিন্তু ইয়াৰ উপৰি পুনৰবাৰ জনাব বিচাৰিছোঁ যে অযুগ্ম সংখ্যাৰ বাহনহে চলাব পাৰিব আজিৰ দিনটোত। যদিহে আপোনাৰ বাহনৰ অন্তিমটো শেষৰটি নম্বৰ অযুগ্ম হয় তেন্তে আজি 13 মেৰ দিনটোত আপুনি আপোনাৰ অযুগ্ম বাহনখন ঘৰৰ পৰা বাহিৰলৈ উলিয়াই আনিব পাৰিব। কিন্তু কাইলৈ যিহেতুকে 14 তাৰিখ পৰিব, 14 মে কাইলৈৰ দিনটোত আপোনাৰ বাহনৰ শেষৰ নম্বৰটি যদিহে যুগ্ম হয় তেন্তে আপুনি সেই যুগ্ম বাহনখন কাইলৈৰ দিনটোত উলিয়াই আনিব পাৰিব। আৰু যদিহে আপোনাৰ যুগ্ম অযুগ্ম এই ক্ষেত্ৰত কোনো এদিন আপুনি উলিয়াব পৰা নাই তেন্তে আপুনি কোনো অইন বাহন ব্যৱহাৰ কৰি পেলাই ঘৰৰ পৰা কেৱল 2 বজালৈকে অৰ্থাৎ দুপৰীয়া 2 বজালৈকে ঘৰৰ বাহিৰত অন্য বাহন ব্যৱহাৰ কৰি পেলাই ওলাই আহিব পাৰিব। অৰ্থাৎ টেক্সি বা ৰিক্সা ইত্যাদি ব্যৱহাৰ কৰিব পাৰিব। কিন্তু অযুগ্মৰ দিনত কেৱল অযুগ্ম বাহনহে চলিব আৰু যুগ্মৰ দিনত কেৱল যুগ্ম বাহনহে চলাৰ অনুমতি প্ৰদান কৰিছে চৰকাৰ তথা প্ৰশাসনে।